ভারত, চীন আর বাংলাদেশের লগতে আর নানান দেশত প্রধান আর প্রিয় খাদ্যর ভিতর ভাত বহুত উল্লেখযোগ্য খাদ্য। বিশেষ ভারত আর বাংলাদেশের বেশিরভাগ মানুষেই নিয়মিত ভাত খাবলৈ পছন্দ করে। কিন্তু নিয়মিত ভাত খাওয়াটো আচলতে কিমান স্বাস্থ্যকর? পুষ্টিবিদ সকলে ভাতর বিষয়ে কি কয় আর ভাতত কি কি উপাদান থাকে বলুক আজির এই ভিডিওত ভাতর বিষয়ে কিছু গুরুত্বপূর্ণ তথ্যর বিষয়ে জানিম। তো নমস্কার বন্ধুসকল, আসামিস হেলথ কেয়ার আপনার সকলকে আকৌ এবার স্বাগত জানাইছো। যদি ভিডিওটি চাই ভাল লাগে তেতিয়াহলে এটা লাইক করে দিব আর যদি চ্যানেলটি এতিয়ালৈ সাবস্ক্রাইব করা নাই তেতিয়াহলে সাবস্ক্রাইব করে ঘন্টাটি দবাই রাখব যাতে এনেকুৱা ধরনের প্রতিটি নতুন ভিডিও আপনি সবতকে প্রথমতে পাব পারে। তো বলুক ভিডিওটি আরম্ভ করো। ভাত এক ধরনের শস্য জাতীয় খাদ্য যা কার্বোহাইড্রেট বা শর্করার প্রধান উৎস। পৃথিবীর প্রায় 50% মানুষে কার্বোহাইড্রেটের চাহিদা পূরণ করবলৈ ভাত খায়। বগা চাউলত আঁহ অথবা ফাইবার বহুত কম থাকে যার ফলত ই বেশি দিন টিকে আর সিজিবলৈও বহুত কম সময় লাগে, লগতে হজম হওয়াতো কম সময় লাগে। কিন্তু পুষ্টিবিদ কেরি টরেন্সর মতে পুষ্টিগুণৰ দিশৰ পৰা বগা চাউলত তুলনামূলকভাৱে ফাইবাৰ আৰু প্ৰটিন কম পৰিমাণৰ থাকে। আনফালে ব্ৰাউন চাউলত আখৰ আৱৰণ থকাৰ বাবে ই বেছি পুষ্টিকৰ আৰু খাবলৈও সোৱাদযুক্ত হয়। বগা চাউলৰ ভাত আৰু ব্ৰাউন চাউলৰ ভাতৰ পুষ্টিগুণৰ কিছু পাৰ্থক্য আছে। প্ৰতি 100 গ্ৰাম হোৱাইট আৰু ব্ৰাউন চাউলৰ ভাতৰ পুষ্টিগুণৰ পাৰ্থক্য মই স্ক্ৰীণত দেখাই দিছোঁ। আপুনি বিচাৰিলে ভিডিঅ'টো এবাৰ পজ কৰিও ভালকে চাই ল'ব পাৰে। নাম্বাৰ 1, ওজন বঢ়োৱাত ভাতৰ ভূমিকা। কেইটামান গৱেষণাত দেখা গৈছে বগা চাউলৰ ভাত ওজন বৃদ্ধি আৰু পেটৰ চৰ্বি জমাৰ কাৰণ হ'ব পাৰে। নিয়মিত বগা চাউলৰ ভাত খালে ৰক্তৰ কাৰ্বহাইড্ৰেটৰ মাত্ৰা বাঢ়ি যায় বুলি ধাৰণা কৰা হয় যাৰ ফলত ওজন বৃদ্ধি হ'ব পাৰে। আনফালে ব্ৰাউন চাউলৰ ভাতত ফাইবাৰ আৰু প্ৰটিন পোৱা যায়। ব্ৰাউন চাউলৰ ভাতত থকা কাৰ্বহাইড্ৰেট বগা ভাততকৈ দ্ৰুত শক্তিত ৰূপান্তৰিত হয় যাৰ বাবে ৰক্তৰ গ্লুকোজৰ পৰিমাণ কমি যায় আৰু ইনসুলিনৰ মাত্ৰা স্বাভাৱিক থাকে। এইবোৰে আমাৰ শক্তি বঢ়াই ভোক কমাই আৰু ওজন ঠিক ৰখাত সহায় কৰিব পাৰে বুলি পুষ্টিবিদসকলে কয়। নাম্বাৰ 2, ডায়েবেটিছৰ ক্ষেত্ৰত ভাতৰ ভূমিকা। হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ে কৰা এটা গৱেষণাৰ পৰা কৈছে নিয়মিত বগা চাউলৰ ভাত খালে ডায়েবেটিছ হোৱাৰ আশংকা বৃদ্ধি হ'ব পাৰে। গতিকে ডায়েবেটিছত ভোগা ৰোগীসকলক পৰিমিত পৰিমাণৰ ব্ৰাউন চাউলৰ ভাত খাবলৈ পৰামৰ্শ দিয়ে পুষ্টিবিদসকলে। ভাত খোৱাৰ লগে লগেই শুবলৈ যাব নালাগে কাৰণ ভাতৰ পৰা নিঃসৰণ হোৱা গ্লুক'জ দ্ৰুত আমাৰ ৰক্তত মিহলি হয়। গতিকে টোপনি যোৱাৰ অন্ততঃ 3-4 ঘণ্টা আগত ভাত খোৱা উচিত আৰু পৰ্যাপ্ত পৰিমাণৰ পৰিশ্ৰম কৰা উচিত। মানুহৰ ওজনৰ ওপৰত নিৰ্ভৰ কৰি ভাত খোৱাৰ পৰিমাণ নিৰ্ধাৰণ কৰে পুষ্টিবিদসকলে। নাম্বাৰ 3, ব্ৰাউন চাউলৰ ভাতে দীৰ্ঘস্থায়ী ৰোগৰ পৰা ৰক্ষা কৰে। ব্ৰাউন চাউলত থকা ফ্লেভনয়েড ৰোগ প্ৰতিৰোধী ক্ষমতা বৃদ্ধি কৰে। হৃদৰোগ, টাইপ 2 ডায়েবেটিছ আৰু গেষ্ট্ৰিক সহ বহু ধৰণৰ কেঞ্চাৰৰ আশংকা কমোৱাত সহায় কৰে বুলি বহুতো গৱেষণাত দেখা গৈছে। নাম্বাৰ 4, পুষ্টিবিদ কেৰি টৰেন্সৰ মতে বগা চাউলৰ ভাতত পৰিশোধিত কাৰ্বহাইড্ৰেট থাকে যে বহুত পৰিশ্ৰম কৰাৰ পিছত মাংসপেশীৰ গ্লাইক'জেনৰ মাত্ৰা দ্ৰুত পুনৰুদ্ধাৰ কৰাত সহায় কৰে। নাম্বাৰ 5, বগা চাউলৰ ভাত সহজতে পাচন হয় আৰু সঠিকভাৱে ৰান্ধি খালে গেষ্ট্ৰিকৰ আশংকা কম হয়। ইয়াৰ উপৰিও দৈনিক খাদ্য তালিকাত পৰিমিত ভাতৰ লগতে অন্যান্য সুষম আহাৰ গ্ৰহণ কৰিলে উপকৃত হয় বুলি পুষ্টিবিদসকলে কয়। তো বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ উপকাৰী হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব। তো লগ পাইছোঁ নেক্সট আৰু ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক।